বুধবাৰৰ দিনটো বহুজনৰ বাবে হৈ পৰিছে বিশেষ, কিয়নো একেদিনাই পালন কৰা হ'ব বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা আৰু ভেলেণ্টাইন ডে। প্ৰাচ্য আৰু পাশ্চাত্য সংস্কৃতিৰ উমৈহতীয়া দিন হিচাপে পৰিগণিত হোৱা এই বিশেষ দিনটো পালন কৰিবলৈ সাজু হৈছে যুৱ সমাজ। শিক্ষা অনুষ্ঠানসমূহত দেখা গৈছে সৰস্বতী পূজা উদযাপনৰ প্ৰস্তুতি। মৃৎশিল্পীসকলেও চাহিদা অনুসৰি আগবঢ়াই দিবৰ যত্ন কৰিছে দেৱীৰ প্ৰতিমাসমূহ। বৃত্তি মানে ইমান এতিয়াও ভাল নহয়, আগৰ যেনেকৈ আছিলে আমালোকে এসমান বনাইছিলোঁ, আজিকালি সৰস্বতী পূজা মানে কমতি হৈছে এতিয়া। যোনে পাতিছে ঘৰতে সৰু সৰুকৈ পাতিছে, মানে ডাঙৰকৈ পূজা নাই আৰু। অৰ্ডাৰ সেই আগৰ দৰেই মানে যিকেইটা স্কুলত মূৰ্তি নিয়ে সেইকেইটাই নিয়ে, যিবিলাকে খ্ৰীষ্টান স্কুলবিলাকে নিনিয়ে নহয়, এই আগত যেনেকৈ লৈ আছিলে তেনেকৈ। কলিয়াবৰত দুই ভগ্নীয়েও নিৰ্মাণ কৰিছে সৰস্বতীৰ প্ৰতিমা। মই এইবাৰ সৰস্বতী মূৰ্তি 15 জনৰ বনাইছিলোঁ, মাত্ৰ মোৰ 12টা অৰ্ডাৰ হৈছে, কাষ্টমাৰ তেনেকুৱা অহা নাই আৰু। মূল্য ইয়াত 1500 পৰা 4500 আছে। ইফালে সৰস্বতী পূজাৰ প্ৰাক্ষণত মঙলবাৰে দেশজুৰি পালন কৰা হ'ল শ্ৰী শ্ৰী গণেশ পূজা। গণেশ পূজা উপলক্ষে পুৱাৰে পৰা গণেশ মন্দিৰ সন্মুখত দেখা গ'ল ভক্তৰ ভিৰ। মহানগৰীৰ গণেশগুৰিস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ লানি নিচিঙা শাৰী। মনৰ কামনা পূৰণৰ অৰ্থে গণেশ বাবাক পূজা অৰ্চনা ভক্তৰ। ভাল লাগিছে, আজি প্ৰথম যিহেতু গণেশ পূজাক প্ৰথমতে গণেশক পূজা কৰা যায়, তাৰ পৰা আৰু পূজাবোৰ আকৌ আৰম্ভ হয়, গতিকে খুবেই ভাল লাগিছে। সকলোৰে কাৰণে প্ৰে কৰোঁ, সকলোৰে কাৰণে, সকলোৰে ভাল হওক। গণেশ বাবাৰ আমি আশীৰ্বাদ ল'ব বিচাৰিছোঁ যাতে আগন্তুক দিনত আমাৰ সকলোৰে ভাল হয়, দেশৰ ভাল হয়, আমাৰ সকলোৰে যাতে ৰাইজৰ ভাল, তেতিয়া দেশৰ ভাল। বঙাইগাঁও জিলাৰ অভয়াপুৰী লালমাটি দুৰামাৰীৰ ঐতিহাসিক গণেশ মন্দিৰত উদযাপন কৰা হৈছে গণেশ পূজা। অষ্টম শতিকাতে স্থাপন কৰা এই মন্দিৰত প্ৰতি বছৰে মাঘ মাহৰ শুক্লপক্ষৰ বৰুদা চতুৰ্থীত অনুষ্ঠিত কৰা হয় গণেশ পূজা মহামেলা। মঙলবাৰে ঐতিহাসিক গণেশ মন্দিৰ প্ৰাংগণত গণেশ বন্দনাৰে মুখৰিত হৈ পৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বুধবাৰৰ দিনটো বহুজনৰ বাবে হৈ পৰিছে বিশেষ, কিয়নো একেদিনাই পালন কৰা হ'ব বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা আৰু ভেলেণ্টাইন ডে। প্ৰাচ্য আৰু পাশ্চাত্য সংস্কৃতিৰ উমৈহতীয়া দিন হিচাপে পৰিগণিত হোৱা এই বিশেষ দিনটো পালন কৰিবলৈ সাজু হৈছে যুৱ সমাজ। শিক্ষা অনুষ্ঠানসমূহত দেখা গৈছে সৰস্বতী পূজা উদযাপনৰ প্ৰস্তুতি। মৃৎশিল্পীসকলেও চাহিদা অনুসৰি আগবঢ়াই দিবৰ যত্ন কৰিছে দেৱীৰ প্ৰতিমাসমূহ। বৃত্তি মানে ইমান এতিয়াও ভাল নহয়, আগৰ যেনেকৈ আছিলে আমালোকে এসমান বনাইছিলোঁ, আজিকালি সৰস্বতী পূজা মানে কমতি হৈছে এতিয়া। যোনে পাতিছে ঘৰতে সৰু সৰুকৈ পাতিছে, মানে ডাঙৰকৈ পূজা নাই আৰু। অৰ্ডাৰ সেই আগৰ দৰেই মানে যিকেইটা স্কুলত মূৰ্তি নিয়ে সেইকেইটাই নিয়ে, যিবিলাকে খ্ৰীষ্টান স্কুলবিলাকে নিনিয়ে নহয়, এই আগত যেনেকৈ লৈ আছিলে তেনেকৈ। কলিয়াবৰত দুই ভগ্নীয়েও নিৰ্মাণ কৰিছে সৰস্বতীৰ প্ৰতিমা। মই এইবাৰ সৰস্বতী মূৰ্তি 15 জনৰ বনাইছিলোঁ, মাত্ৰ মোৰ 12টা অৰ্ডাৰ হৈছে, কাষ্টমাৰ তেনেকুৱা অহা নাই আৰু। মূল্য ইয়াত 1500 পৰা 4500 আছে। ইফালে সৰস্বতী পূজাৰ প্ৰাক্ষণত মঙলবাৰে দেশজুৰি পালন কৰা হ'ল শ্ৰী শ্ৰী গণেশ পূজা। গণেশ পূজা উপলক্ষে পুৱাৰে পৰা গণেশ মন্দিৰ সন্মুখত দেখা গ'ল ভক্তৰ ভিৰ। মহানগৰীৰ গণেশগুৰিস্থিত গণেশ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ লানি নিচিঙা শাৰী। মনৰ কামনা পূৰণৰ অৰ্থে গণেশ বাবাক পূজা অৰ্চনা ভক্তৰ। ভাল লাগিছে, আজি প্ৰথম যিহেতু গণেশ পূজাক প্ৰথমতে গণেশক পূজা কৰা যায়, তাৰ পৰা আৰু পূজাবোৰ আকৌ আৰম্ভ হয়, গতিকে খুবেই ভাল লাগিছে। সকলোৰে কাৰণে প্ৰে কৰোঁ, সকলোৰে কাৰণে, সকলোৰে ভাল হওক। গণেশ বাবাৰ আমি আশীৰ্বাদ ল'ব বিচাৰিছোঁ যাতে আগন্তুক দিনত আমাৰ সকলোৰে ভাল হয়, দেশৰ ভাল হয়, আমাৰ সকলোৰে যাতে ৰাইজৰ ভাল, তেতিয়া দেশৰ ভাল। বঙাইগাঁও জিলাৰ অভয়াপুৰী লালমাটি দুৰামাৰীৰ ঐতিহাসিক গণেশ মন্দিৰত উদযাপন কৰা হৈছে গণেশ পূজা। অষ্টম শতিকাতে স্থাপন কৰা এই মন্দিৰত প্ৰতি বছৰে মাঘ মাহৰ শুক্লপক্ষৰ বৰুদা চতুৰ্থীত অনুষ্ঠিত কৰা হয় গণেশ পূজা মহামেলা। মঙলবাৰে ঐতিহাসিক গণেশ মন্দিৰ প্ৰাংগণত গণেশ বন্দনাৰে মুখৰিত হৈ পৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।